হেল্ল' কেনেকুৱা আপোনালোকৰ? ভালেই চাগে, মোৰো বৰ্তমান ভালেই। আজি মই আপোনালোকলৈ এটা ধৰিছোঁ নতুন ৰেচিপি, অনিয়ন চিকেন। আহকচোন চাওঁ কেনেকৈ বনাওঁ। চিকেনৰ ৰেচিপিটোৰ কাৰণে মই কি কি লৈছোঁ আপোনালোকক কৈ দিছোঁ। এয়া লৈছোঁ মই চিকেন 1.5 কেজি লৈছোঁ। 1.5 কেজিৰ কাৰণে কি কি লৈছোঁ দেখুৱাইছোঁ। এয়া জালুকৰ গুড়ি 1 চামুচ, হালধি 1 চামুচ, এয়া হৈছে জলকীয়া গুড়ি কালাৰটো, ইয়াৰো একেই চবৰে মই 1 চামুচেই লৈছোঁ। তাৰপিছত আৰু ধনিয়া গুড়ি, তাৰপিছত নহৰু আদা পেষ্ট একেলগতে কৰি ল'লোঁ, আৰু এয়া হৈছে জিৰা গুড়ি। আৰু মই ইয়াক কি লৈছোঁ চাওক, পিঁয়াজ। পিঁয়াজখিনি মই 3টা পিঁয়াজ ল'লোঁ, আৰু মিহি মিহিকৈ 3টা পিঁয়াজ মই কাটি ৰিফাইন তেলত ভালকৈ টান কৰি একদম মচমচীয়া কৰিলোঁ চাওক। তাৰপিছত এতিয়া এইখিনি কি কৰিম, মই মিক্সিত গুড়ি কৰি ল'ম। তাৰপিছত সেইখিনি লৈ গুড়ি কৰি যিখিনি ল'ম, এইখিনি দিয়াৰ লগত মই একেলগে মিহলাই ল'ম, আৰু বিৰাট ধুনীয়া এটা কালাৰ হয় জানেনে, মই দেখুৱাই আছোঁ ৰ'ব। এয়া মই মিক্সিত এইখিনি গুড়ি কৰি ল'লোঁ চাওক, কিমান ধুনীয়া এটা কালাৰ আহিছে, একদম ৰঙচুৱা। সেইখিনি মই গোটেইখিনি ইয়াত দি দিম। আৰু আপোনালোকক যিখিনি মই মচলা দেখুৱাইছিলোঁ, এইখিনি চব একেলগে ইয়াত মই গোটেইখিনি ইয়াত মই দি দিলোঁ। তাৰপিছত এতিয়া ইয়াত দিব লাগিব, দেখিছে, দৈ। এয়া দৈ দিলোঁ ইয়াত মই 1.5 কেজি লৈছোঁ নহয়, ইয়াত মই ডাঙৰ ডাঙৰ চামুচেৰে মই এয়া 3 চামুচ। বাছ, এতিয়া এইখিনি যিমানখিনি মচলা মই দিলোঁ গোটেইখিনি এনেকৈ ভালকৈ মই সানি ল'ম। আপোনালোকে চাব, ইয়াত চিকেন মচলা নিদিলেও, মানে মিট মচলাটো নিদিলেও কিমান যে ধুনীয়া কালাৰ হ'ব চাবচোন অনিয়নখিনিৰ পৰা। এয়া মোৰ হৈ গ'ল মিহলাই, দেখিছে কিমান ধুনীয়া হৈছে। এতিয়া মই 1/2 ঘণ্টা ফ্ৰিজত ৰাখি থ'ম, আৰু যিমান পাৰে সময় দেৰিলৈকে যিমান দেৰি ৰাখিব পাৰে তো সিমানেই টেষ্টি হয়, কাৰণ মচলাবোৰ তাৰ ভিতৰত সোমাই যায়। মই কিন্তু এতিয়া সময়টো অলপ মোৰ কম, সেইকাৰণে মই 1/2 ঘণ্টা ফ্ৰিজত মই ৰাখি থ'ম। চিকেনখিনি থোৱা মোৰ 1/2 ঘণ্টা হৈ গ'ল। তেলখিনি মই অলপ আগতে যে যিখিনি পিঁয়াজ যে ভাজি থৈছিলোঁ সেইখিনি তেল মোৰ আছেই। এতিয়া মই ইয়াত আকৌ 1টা পিঁয়াজ দি মই এইখিনি ফ্ৰাই কৰি ল'ম। এইখিনি মই ৰঙচুৱাকৈ আকৌ ফ্ৰাই কৰি লওঁ, তাৰপিছতহে মই চিকেনখিনি দিম। এয়া চাওক, অলপ অলপ ৰঙচুৱা হৈ গ'ল। এতিয়া তাৰমানে মই এইখিনি ইয়াত দিবলৈ মোৰ হৈ গ'ল। বাপৰে, এইখিনি এনেকৈ দিব লাগিব। এইখিনি আকৌ পিছত মই পানী মিহলাই ইয়াত যিখিনি বাকী আছে দি দিম। এতিয়া এইখিনি ভালকৈ মই তেলখিনিৰ লগত মিলাই অলপ সময় এনেকৈ ল'ম। ইয়াত আৰু একো প্ৰব্লেমে নাই চাওক, না ইমান ভাল, চব বস্তু একেলগতে দিয়ে দিলোঁ। এতিয়া আৰু আপোনালোকে অলপ সময় এনেকৈ লৰাই আৰু থাকিব, তাৰপিছত আৰু ঢাকি থৈ দিব। কিন্তু নিমখ দিব লাগিব, নিমখ দিব আছে, আৰু একো নাই। মই এতিয়া ইয়াত পৰিমাণ অনুসৰি নিমখ দি দিওঁ। নিমখটোতো আৰু সেই আপোনালোকে আৰু নিজৰ আন্দাজত দিব আৰু। মই ইয়াত 1.5 চামুচ দিছোঁ, 1.5 কেজিত আৰু 1.5 চামুচ দিছোঁ। চাওঁ যদি আকৌ লাগে মই দিম, কিন্তু হয়তো নালাগিব চাগে, ইমানে ধুনীয়াৰ কালাৰ আহিব নহয়। আৰু এনেকৈ বেছি সুবিধা হয় নহয় জানো, কওকচোন। একেলগতে চব দি দিলে তাৰপিছত আৰু আপুনি অলপ সময় ফুল মানে গেছটো ৰাখি তাৰপিছত লাহেকৈ আৰু আপুনি অকণমান কম চিমত দি আৰু ভলিউমটো অলপ কম কৰি চিমত দি ৰাখি থ'ব, বেলেগ কামো কৰি থাকিব পাৰিব, এইফালে চিকেনো সিজি থাকিব, আৰু কালাৰো কি ধুনীয়া আহিব আপোনালোকে পিছত দেখিব নহয় যেতিয়া সিজিব। বাপৰে বাপ, এতিয়া তেন্তে মোৰতো চব হৈ গ'ল। এতিয়া মই এইখিনিতো পূৰা উতলিছে, দেখিছে নহয়। এতিয়া মচলাখিনিতো ইয়াৰ লগত মাংসখিনিৰ লগত বাছ ইয়াত লাগি থাকক আৰু নহয় জানো। তাৰপিছত এতিয়া মইনো কি কৰিম, এতিয়া এইখিনি ঢাকি দিওঁ, এইখিনি সিজি থাকক, ময়ো বেলেগ কামখিনি কৰি লওঁ নহয় জানো। তাৰপিছত মাজে মাজে মই চাই থাকিম আৰু কেনেকুৱা হৈছে। ৱাও, কালাৰ ধুনীয়া আহিছে আৰু গোন্ধ কি ধুনীয়া। বাহ, দৈৰ লগত যিখিনি পানী আছিলে ওলাই গ'লচোন। মই এতিয়া ইয়াত যে মচলা অলপ আছিলে যে এইখিনিৰ লগত পানী বাছ অলপ দি দিওঁ আৰু, তাৰমানে অলপ গ্ৰেভিটো থাকিলে বেছি ভাল লাগে নহয় জানো। আপোনালোকে অলপ কম পানী কম দিও কৰিব পাৰে, মই অলপ দি দিছোঁ, দৈৰ পৰাটো পানী ওলায়ে, সিজিয়ে গ'ল জানেনে। আৰু 5 মিনিট মই ৰাখি থওঁ, তাৰপিছত আৰু সিজিয়ে যাব, ঠিক আছে। আৰু 5 মিনিট ঢাকি ৰাখি থওঁ, আকৌ চাওঁ কেনেকুৱা হৈছে। বাহ, এয়া সিজিলে আৰু বুজিছে, ইমান দেৰিটো নালাগে নহয় জানো। মই এতিয়া ইয়াত সিজি হ'লটো সিজা হৈ গ'ল। ইয়াত দেখিছে ইলাচি, দালচেনি, ইলাচি দিছোঁ 2টা, তাৰপিছত দালচেনি এডোখৰ দিছোঁ, আৰু লং মই গুড়ি কৰি পানী অকণমান ইয়াত লৈ এনেই আৰু মিলাই অকণমান মিলাই দিলোঁ। শুকানকৈ দিওঁ, পানী নিদিলেও হ'ব, মই অলপ এনেই দি দিছিলোঁ আৰু। তাৰপিছত এতিয়া
এইটোতো হৈ যাব নহয় জানো, অলপ ভলিউমত দি লওঁ আৰু গেছটো বাছ লৰাই লৈ এতিয়া বন্ধে কৰি দিওঁ। এতিয়া আপোনালোকক মই পৰিৱেশন কৰি দেখুৱাই আছোঁ। ঠিক আছে, তেন্তে মই এতিয়া বন্ধ কৰোঁ এইটো। এয়া মোৰ চিকেন ৰেডি। মোৰ এতিয়া তুলটো ৰৈ আছে, এয়া চাওঁ এতিয়া ই খাব আৰু কেনেকুৱা সেই জনাব। কাৰণ ইয়ে ফাৰ্ষ্টটো আমাৰ তুলটোলে খাই টেষ্ট কৰিম কৈছে আজি। তুমি এই খাই লওক আৰু আমাৰ মহাজনে জনাব এতিয়া কেনেকুৱা লাগিছে। তুমি এতিয়া খাই কোৱা মোক কেনেকুৱা লাগিছে, ভাল হৈছে নে বেয়া হৈছে। কেনেকুৱা হয় ক'ব নোৱাৰিছোঁ দেই। আৰু ই নিমখ বেছি কম হৈছে নে পিঁয়াজো চিঞৰাই দিম, এতিয়া ক'ব নোৱাৰিছোঁ কি হৈছে। টেষ্টি হৈছে কৈছে সঁচাকৈ দেই। তুলতুলেটো খাই ভালেই পাইছে, তেন্তে ভাবিছোঁ ভাল হৈছে। কিন্তু আপোনালোকেও যদি এবাৰ বনাই চাই কেনেকুৱা লাগে জনালে মোৰো ভাল লাগিব নহয় জানো। ঠিক আছে, তেন্তে আপোনালোকে যদি ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব এটা কৰি দিব, পাৰিলে শ্বেয়াৰো কৰি দিব। অঁ আইকনটো টিপি দিব কৈছে, প্লিজ টিপি দিব। ঠিক আছে, তেন্তে বাই বাই।